গুড মর্নিং সকলকে স্বাগতম জানাইছো মোর চ্যানেললৈ। মই মৌসুমিয়ে আৰু এতিয়া 5:30 মান বাজিছে ৰাতিপুৱাই মই আৰু মা গৈ আছো ভেকচিনেশ্যনৰ নাম দিবলৈ। ইয়াত ওচৰতে ভেকচিনেশ্যন দিয়া হৈ আছে, তাৰ কাৰণে ৰাতিপুৱাই নাম দিব লাগে। তাৰপিছত অকণ দেৰি পিছত গ'লেও হৈ যায়। আহি ঘৰ পালোহি, আজি ভেকচিনেই নাই আমাৰ ভাগত। কেতিয়া ল'ব কি কথা এইবিলাক নাজানো আৰু, কিন্তু তাত গ'লেও মানুহেই নাই আৰু কাগজত লিখা আছে যে নো ভেকচিন। মৰ্ণিং ৱাকেই কৰা হ'লে আমলখি খাই খাই মা কৈ ফেলে গৈছে খোজকাঢ়িবলৈ। মই বহি গ'লোঁ আৰু ভাগৰত। সবজি আলা আহিছে, কপাইছে আপনালোকে? কপাইছে আমি ললে আহি আৰু কঁঠাল, কঁঠালটো পকা জানো নহয়, পকা কেঁচা। মায়ে ইয়াতে ভেদাইলতা ধুনীয়াকৈ পিউৰি কৰি থৈছে মিক্সিত, পুৰা ঘৰ মৰমলাই আছে একদম। ভেদাইলতা খালে বাৰু এতিয়া ভাল পেটৰ কাৰণেই দিওঁ, মোৰ পেটটো অকণ বেয়াই হৈ আছে। মা আছে এতিয়া পাকঘৰত, এতিয়া ছেকেণ্ড চাহ বনি আছে, তাৰপিছত বনাব লাগিব ভেদাইলতাৰ সৈতে মাছৰ তৰকাৰী। দেউতাই গিলাচত চাহ খাই খুব ভাল পায়, গৰম হৈ থাকে বোলে, সাধাৰণ দিয়াক দি থৈ অহা যায়। ল কিয় ভুজিয়া খাবা, বিস্কুট খাবা নেকি? ৰবা ৰবা, নহৰু, তাৰপিছত আৰু ধনিয়া, পিঁয়াজ দিয়া নাই? পিঁয়াজ কিয় নহৰু? আৰু ইয়াতে কি আছে? ভেদাইলতা, ভাদৈলতা আৰু নৰসিংহ পাত আৰু মিক্সিত মাৰি লৈছোৱা। ইমান চিম্পল নে? ইমান চিম্পল নে? এইখিনি কিমান দেৰিলৈকে বনাব লাগিব? খুব ডলাব লাগিব। এই ফ্ৰেছ হৈ ল'লোঁ, এতিয়া অকণমান স্কিন কেয়াৰ ল'লোঁ, নিজকে অকণ চিষ্টি কৰি লওঁ। মায়ে মোক তৰকাৰী বনাব দিছিলে, কিন্তু গা পা ধোৱা দেৰি হ'ল যিহেতু মায়ে বনালে, আৰু মই দেখাম বাৰু, তাই শ্বেয়াৰ কৰিম। ফল এলোভেৰা জেল লগাইছোঁ মই। ময়শ্চাৰাইজাৰ লগোৱা হৈ গ'ল, তাৰপিছত লগাম লিপ বাম, লিপছখনক হাইড্ৰেট কৰিবলৈ। কালি মই এটা ক্ৰীম ট্ৰাই কৰিছিলোঁ, দেউতাই আনি দিছিলে মাহঁতৰ কাৰণে, মোৰ ক্ৰীমটো লগাই ইমান ভাল লাগিলে, এক মিনিট ৰ'বলৈ আহিছোঁ। ক্ৰীমটো হৈছে এইটো, ইয়াত লিখা আছে এলো হাইড্ৰেশ্যনছ মাল্টিপাৰ্পাছ স্কিন ক্ৰীম, মাল্টি ভিটামিনছ আছে, অকণমান মই ইয়াতে লগাই লৈছোঁ। বতৰ বহুত ধুনীয়া কৰি আছে, অকণো গৰম নাই, কিনকিনীয়া বৰষুণ দি আছে, থাকি ভাল লাগিছে ইয়াত। মানে ডাবল ডাবল এলোভেৰা জেল, আমাৰ এলোভেৰা ক্ৰীম, স্কিনখনক হাইড্ৰেট কৰি দিয়ে, ইমান ধুনীয়া লাগিছে আমাৰ ক্ৰীমটো ইউজ কৰি। দেউতাক কৈ এনেকুৱা এটা ঘৰ লৈ যাব লাগিব, কিমান দাম? 95 ৰুপিজ।
almost skin care khatam kono lips khono color dibolo kono lipstick lagai lisu kiman hydration di ase skin ekdam glowy glowy color mess ঘৰত অকলে অকলে আছো মই ভাবিছো ইনষ্টাগ্ৰামত ৰীল দুটা মানে কি বনাইলাম চাম কেনেকুৱা হয় মেকআপটো একো কৰা নাই দৰকাৰ নাই তাতে ফিল্টাৰ্ছ আছে জাষ্ট কৰিব পাৰি চাম তো ইয়াতে মই আম গুছৰ এটা বহুত সহজ উপায় আপোনালোকক দেখাই লৈছোঁ এনেকৈ ভালদৰে আমটো ধুই ল'ব লাগে তাৰপিছত ডাঙৰ ডাঙৰকৈ কাটিব লাগে চাকুৰে এনেদৰে এনেকৈ চাৰিও চাইডে কটাৰ পিছত এখন ডাঙৰ চামুচ ল'ব লাগে আৰু আমটো এনেধৰণে ঘূৰাই ঘূৰাই আমৰ চকলাটো এৰাই ল'ব লাগে তেতিয়া বহুত সহজতে আৰু কম সময়তে এৰি যায় কেনেকুৱা মিঠা দেউতাক ভাত কমাই দিব দিছে চাফা নকৰিলে এইবিলাক বেয়া হৈ যায় ন খালি তেল দিবি চব তেল এটা এই এনেকুৱা হেৰিতে কিনি আনি তাত কেৰাচিন তেল মিঠাতেল মিলাই নহ'লে মেচিনত দিয়া তেল এটা এটা কিনি আনি মই ইয়াত অহাৰ এটাই কাৰণ যে এইটো মই লৈ যাব পাৰোঁ আৰু ভালকৈ ইয়াত শিকি পেলাই যাওঁ সেইটো কাৰণে অকণ এসপ্তাহ থকাকৈ আহিছোঁ মায়ে ইয়াতে মোক কেনেকৈ এইখিনি খুলি পেলাই চাফা কৰিব লাগে শিকাই দিছে কাৰণ যেতিয়া মই ঘৰ লৈ যাম তেতিয়া একো অসুবিধা নহয় তো আজিৰ ভিডিঅ'টো মই ইয়াতেই সমাপ্ত কৰোঁ ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব